আতঙ্ক। কিমান আছিল যাত্রী? 37-50 নে 62? উৎকণ্ঠা, তথ্য নাই কারোরে হাতত। নাও চালক আর কর্মচারীর মতে 42 গৰাকী বিভ্রান্ত প্রত্যক্ষদর্শী। মুখত যি আহে তাকেই কৈছে ভীতি বিহ্বল যাত্রী। মুঠতে কারোরে হাতত নাই প্রকৃত তথ্য। সংবাদ মাধ্যমের সম্মুখত হঠাৎ তথ্যলয় হাজির হল কামরূপ মেট্রোর জেলা উপায়ুক্ত। মিসিং আমার মিসিং আমার দুজনেই রেকর্ড হয়েছে, আর আমি যেহেতু এটা সরকারি হিসাব আমি পাইছো, 24 জন মানুষে একচুয়ালি নাওখন টিকেট কাটি উঠেছিল, আর নাওরিয়াও সেটা ভাষ্য দিছে। ডিজিপি কুলধৰ শইকীয়ারও একই ভাষ্য। এতিয়াও মানে কিমানজন মানুহ আহিছিলে বা কেনেকুৱা ধৰণৰ সংখ্যা এতিয়াও আমি উদ্ধাৰ কৰিব পৰা নাই, এনেকুৱা ধৰণৰ সংখ্যাবিলাকতো এটা মানে সংশয় এটা আছে, কাৰণ কিছুমান মানুহ ইতিমধ্যে গৈ ঘৰ পালেগৈ। এইবাৰ নিধিৰাম সৰ্দাৰ মানে বিজয়া বাইদেউ আৰু পীযুষ হাজৰিকা। তাৰপিছত এইটো ঘটনা কিন্তু মানে দুৰ্ভাগ্যজনক ঘটনা নহয়, এইটো মেনমেড ঘটনা। বিশেষকৈ প্ৰাইভেট যিবিলাক ফেৰী চলায়, মেচিন নাও চলায়, সেইবিলাকৰ ওপৰত কণ্ট্ৰল থাকিব লাগে, কণ্ট্ৰলটো কম হৈছে। মই এতিয়া মানুহৰ লগত মই ইয়াত আহিলোঁ 1 ঘণ্টামান হ'ল, মানুহৰ লগত কথা পতা মতে লেচিবিলাকে মানে যিবিলাক মেচিন আছে ফেৰীবিলাকৰ যিবিলাক মেচিন আছে সেইবিলাক ভালকৈ মানে নতুন মেচিন নলগায়, পুৰণা মেচিনকে মেৰামতি কৰি চলাই থাকে, যাৰ ফলস্বৰূপে এনেকুৱা ধৰণৰ দুৰ্ঘটনা হয়। কিবা কাৰণে সদায় বাচি আছে, আজিও ফেৰীখন অচল হ'ল, তেওঁলোকে খবৰ দিব লাগে, বেলেগ ফেৰী আহিবৰ কাৰণে খবৰ নিদিলে। গতিকে ভাল কৰিবলৈ গৈ সতে নি পেলাই জাইকাৰ যিকেইটা পোষ্ট আছে সেই পোষ্টকেইটাত খুন্দা মাৰি নাওখন ভাগি গ'ল। অত্যন্ত মৰ্মান্তিক ঘটনা, দুখজনক ঘটনা। মই প্ৰথমেই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাম এনেকুৱা ঘটনা যাতে আমাৰ অসমত বা ভাৰতবৰ্ষত বা ক'তোৱে নহওক, মই ভগৱানক প্ৰাৰ্থনা জনাম। মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নিৰ্দেশত, বিত্তমন্ত্ৰী ডাঙৰীয়াৰ নিৰ্দেশত মই ইয়ালৈকে আহিছোঁ। মন্ত্ৰী ডাঙৰীয়াই উচ্চ পৰ্যায়ৰ তদন্তৰ নিৰ্দেশ দিছে, এই এনেকুৱা যাতে ঘটনাবিলাক আমি ৰোধ কৰিব পাৰোঁ, এই নাওসমূহত ভোটবতীসমূহত নিয়ম নীতি পালন কৰা নহয়, এই কথাবিলাক আমি ষ্ট্ৰিক্টলি চাম, পৰৱৰ্তী সময়ত যাতে এনেকুৱা নহয় তাৰ কাৰণে আমি দৃঢ়ভাৱে ব্যৱস্থা ল'ম। আমি এই ভোটবতীসমূহত যাতে প্ৰত্যেকজন যাত্ৰীৰ কাৰণে একো একোটা লাইফ জেকেট থাকে তাৰ কাৰণে ব্যৱস্থা কৰিবলৈকে আমি কঠোৰ পদক্ষেপ গ্ৰহণ কৰিম। এই পৰিসংখ্যা বুধবাৰৰ, বৃহস্পতিবাৰ। প্ৰথমে আভ্যন্তৰীণ জল পৰিবহণ বিষয়া। ক্লিয়াৰেন্স ৰেজিষ্টাৰৰ ৰেকৰ্ড মতে আমি পাইছোঁ 24 জন যাত্ৰী আছিলে, তাৰপিছত আপোনাৰ আমাৰ ষ্টাফ আছিলে 3 জন, 27 জন, আৰু 2 জন আছিল তেওঁলোকৰ নাও চলোৱা মানুহ, তাৰমানে 29 জন মানুহ আছিলে। 7খন মটৰচাইকেল আছিলে আৰু 2খন বাইচাইকেল আছিল। এইবাৰ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। 26 জন ব্যক্তি নাওখনত আহিছিলে, টিকেট টিকেট চাই পেলাই 24 জনে টিকট লৈছিলে, 2জন নাৱৰীয়া, 26 জন। কিন্তু সত্য কোন? যদি 26 গৰাকীয়ে হয় তেন্তে 37 গৰাকীৰ তথ্য ক'ৰ পৰা আহিল? বুকু কঁপি উঠা দুৰ্ঘটনা। দায়িত্ববান চৰকাৰী বিষয়া আৰু দায়বদ্ধ জনপ্ৰতিনিধি, তৎসত্ত্বেও শুদ্ধ নিখুঁত তথ্য নথকাৰ পাছতো মনে সজা সংখ্যা কিয়? আতংকৰ পাছত আতংক বিয়পোৱা অপৰাধৰ দৰেই এই মন্তব্য, যাক লৈ এতিয়া এনেদৰেই হৈছে প্ৰতিক্ৰিয়া। ব্যুৰো ৰিপৰ্ট, প্ৰাণ নিউজ।